হেল্ল' বন্ধুসকল, ৰাইজিং কম্পিউটাৰ একাডেমীলৈ তোমালোকক পুনৰ ৱেলকাম জনাইছোঁ। আজি আমি আলোচনা কৰিম হোম টেবত থকা ইমেজ গ্ৰুপৰ বিষয়ে। ঠিক আছে, তেতিয়াহ'লে ভিডিঅ'টি আমি আৰম্ভ কৰোঁ। প্ৰথমে আমি MS পেইণ্টৰ উইণ্ড'খন অপেন কৰি লওঁ। এই আমাৰ স্ক্ৰীনত উইণ্ড'জ পেইণ্টৰ উইণ্ড'খন MS পেইণ্টৰ উইণ্ড'খন অপেন হৈ গৈছে। এতিয়া চোৱা, আমি হোম টেবৰ আমি ছেকেণ্ড গ্ৰুপ ইমেজ গ্ৰুপ যিটো আছে, ছেকেণ্ড পজিশ্যনত যিটো আছে ইমেজ গ্ৰুপ বুলি, তাত থকা অপশ্যনখিনিৰ বিষয়ে আমি আজি আলোচনা কৰিম। প্ৰথমে আমি এখন পিকচাৰ আমি অপেন কৰি লওঁ, আগত ছেভ কৰি থোৱা। এইধৰণে ধৰি লওঁ, আমি আগতে এখন পিকচাৰ আমি ধৰি লওঁ ছেভ কৰি ৰাখিছোঁ, তাক অপেন কৰি ল'লোঁ। ইমেজ গ্ৰুপৰ প্ৰথম অপশ্যনটো হৈছে তোমাৰ চিলেক্ট। ঠিক আছে, চিলেক্ট অপশ্যনেদি আমি কি কৰিব পাৰোঁ। ঠিক আছে, আমি চিলেক্ট অপশ্যনত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত এইধৰণে যিকোনো এটা ছবি বা অবজেক্ট আমি চিলেক্ট কৰি লৈ তাক অৰিজিনেল জেগাটোৰ পৰা ধৰি লওঁ আমি বেলেগ এটা জেগালৈ এইধৰণে আমি মুভমেণ্ট কৰিব পাৰোঁ। মানে এটা জেগাৰ পৰা আন এটা জেগালৈ তাক আমি সহজে চিলেক্ট কৰি পেলাই লৈ যাব পাৰোঁ। ঠিক তেনেকৈ চাবা, চিলেক্ট অপশ্যনৰ তলত এটা ডাউন এৰ' মাৰ্ক আছে, য'ত ক্লিক কৰিলে আৰু কিছুমান চিলেক্ট কৰিব পৰা অপশ্যন কিছুমান আমাৰ ইয়াত দিয়া আছে। ঠিক আছে, ৰেক্টেংগল চিলেকশ্যন বুলি আছে, যিটো তোমাৰ বাই ডিফল্ট অলৰেডি চিলেক্ট হৈয়ে থাকে। যদি তাৰ তলতে এটা আছে ফ্ৰী ফৰ্ম চিলেকশ্যন। ঠিক আছে, ফ্ৰী ফৰ্ম চিলেকশ্যনটো মানে কি? ফ্ৰী ফৰ্ম চিলেকশ্যন হৈছে, ছাপ'জ ধৰি লোৱা এতিয়া আমাৰ মাজত আমি এই যিটো চাৰ্কল আছে, গোল আছে, গোলটো ধৰি লোৱা আমি যদি ৰেক্টেংগল চিলেকশ্যনেদি কপি চিলেক্ট কৰি পেলাই যদি আঁতৰাই লৈ যাব বিচাৰোঁ, তেতিয়াহ'লে মানে কি হ'ব, হয়তো ওপৰৰ যিখিনি অবজেক্ট আছে সেইখিনিৰ পৰা ধৰি লোৱা কিছু অংশ কাট খাই যাব পাৰে। ঠিক আছে, এই ফ্ৰী ফৰ্ম চিলেকশ্যনেদি আমি কি কৰিব পাৰোঁ, তাক আমি ক্লিক কৰি ল'লোঁ। ক্লিক কৰাৰ পিছত এইধৰণে যিমানখিনি এৰিয়া ধৰি লোৱা আমাৰ প্ৰয়োজন হৈছে, সিমানখিনি এইধৰণে আমি এৰিয়া আমি এনেকৈ চিলেক্ট কৰি ল'ব পাৰোঁ। ঠিক আছে, চিলেক্ট কৰাৰ পিছত আমি কি কৰিব পাৰোঁ, যিকোনো এটা অপশ্যনত এইধৰণে ধৰি আনি আমি তাক বেলেগ এটা জেগালৈ আমি এইধৰণে মুভমেণ্ট কৰিব পাৰোঁ। ঠিক তেনেকৈ আকৌ আগৰ জেগালৈ তাক আমি আনি ৰাখি থ'ব পাৰোঁ, বা ধৰি লওক তাৰ পৰা আঁতৰাই আনি এইধৰণে আমি চাইডতো বহাই দিব পাৰোঁ। ঠিক আছে, এইটো বস্তু হৈছে ফ্ৰী ফৰ্ম চিলেকশ্যন। দুটা চিলেকশ্যন আমি পাম, ৰেক্টেংগল চিলেকশ্যন আৰু ফ্ৰী ফৰ্ম চিলেকশ্যন। ঠিক আছে, তাৰ তলত চাবা চিলেকশ্যন অপশ্যন বুলি এটা আছে। ঠিক আছে, চিলেকশ্যন অপশ্যনত কি হয়, চিলেক্ট অলপ যেতিয়া আমি ক্লিক কৰি দিম, তেতিয়া মানে কি হ'ব, এণ্টায়াৰ যিখন আমাৰ এডিটিং এৰিয়া আছে, গোটেই এডিটিং এৰিয়াটো একেলগতে চিলেক্ট হৈ যায়। ঠিক আছে, তাক এইধৰণে আমি একেলগতে গোটেই যিখিনি অবজেক্ট ধৰি লোৱা বা আমি ছবি আঁকি থৈছোঁ, গোটেইখিনিকে একেলগতে আমাৰ যিখন এডিটিং এৰিয়া আছে সেইখন এডিটিং এৰিয়াৰ ভিতৰত আমি মুভমেণ্ট কৰিব পাৰোঁ, মানে লৰচৰ কৰিব পাৰোঁ। ঠিক তেনেকৈ ডিলিট আছে। ঠিক আছে, আমি এটা কাম কৰোঁ, সৰু অবজেক্ট এটা আমি ধৰি লোৱা চিলেক্টত গৈ ৰেক্টেংগল চিলেকশ্যনত ক্লিক কৰি ছাপ'জ এই যিটো অবজেক্ট আছে, সেই অবজেক্টটোক আমি ধৰি লোৱা ইয়াৰ পৰা আঁতৰাই দিব বিচাৰিছোঁ, মানে নাইকিয়া কৰি দিব বিচাৰিছোঁ। ঠিক আছে, এতিয়া আমি কি কৰিম, চিলেক্ট কৰি ল'লোঁ। প্ৰথমতে চিলেক্ট কৰাৰ পিছত আমি কি কৰিম, ডিলিট অপশ্যন যিটো আছে তাক আমি ক্লিক কৰি দিম। ক্লিক কৰাৰ লগে লগে দেখিলা সেই যিটো অবজেক্ট বা ছবিটো আমি যিটো চিলেক্ট কৰি ৰাখিছিলোঁ, সেই চিলেক্ট কৰি ৰখা ছবিটো বা অবজেক্টটো কি হৈ গ'ল, ডিলিট হৈ গ'ল। তাৰপিছত নেক্সট আমি আহোঁ, ট্ৰেন্সপাৰেণ্ট চিলেকশ্যনটো কি বস্তু। ঠিক আছে, প্ৰথমে আমি যিকোনো এটা অবজেক্ট আমি ধৰি লোৱা আমি চিলেক্ট কৰি অলপ ডাঙৰকৈ আমি চিলেক্ট কৰি লওঁ, এইখিনিকে আমি চিলেক্ট কৰি লওঁ। ঠিক আছে, এতিয়া এই অবজেক্টটো বা ছবিটো আমি কি কৰিব বিচাৰিছোঁ, এই ছবিটোৰ ওচৰলৈ আমি আনিব বিচাৰিছোঁ। ঠিক আছে, লৈ আহিলোঁ। এতিয়া চোৱা, আমি যেতিয়া ছবিটো ধৰি লোৱা, যেতিয়া আমি ধৰি লোৱা তাৰ ওচৰলৈ একদম ওচৰলৈ আনিবলৈ বিচাৰিছোঁ, তেতিয়া মানে কি হৈছে,
আগৰ যিটো অবজেক্ট বা ছবি আছিলে তাৰ আধা অংশখিনি কি হৈছে ঘাট খাই গৈছে ঠিক আছে এতিয়া আমাক কি লাগে অকল যিটো ধৰি লোৱা অবজেক্ট আছে তাৰ যিটো আমি ধৰি লোৱা কালাৰ আমি দি থৈছো সেই জেগাডোখৰ ৰাখি পেলাই বাকী যিডোখৰ এৰিয়া ধৰি লোৱা চিলেক্ট থৈ আহিছে হোৱাইট কালাৰ যিডোখৰ ধৰি লোৱা বেকগ্ৰাউণ্ড আছে সেই বেকগ্ৰাউণ্ডটো আমাৰ কি কৰিব লাগে আঁতৰাই দিব লাগে আঁতৰাই দিব কাৰণে আমি কি কৰিম সিলেক্টৰ এৰ' মাৰ্কত ক্লিক কৰি ট্ৰান্সপাৰেন্ট সিলেকশ্যনত যেতিয়া আমি ক্লিক কৰি দিম তেতিয়া কি হ'ব যিটো অবজেক্টৰ ধৰি লোৱা কালাৰ দি আমি বনাই থৈছিলো সেইটো ৰাখি পেলাই বাকী যিখিনি ধৰি লোৱা হোৱাইট কালাৰ বেকগ্ৰাউণ্ড এৰিয়া আমাৰ লগত সিলেক্ট হৈ আহিছিলে সেইখিনি কি হ'ব তাৰ পৰা নাইকিয়া হৈ যাব এতিয়া আমি ধৰি লোৱা যিমানটো হিচাপত লাগে আমি অবজেক্টটো ধৰি লোৱা এই ধৰণে আমি তাক ৰাখি ল'ব পাৰোঁ এইটো হৈছে কি ট্ৰান্সপাৰেন্ট সিলেকশ্যন যদি আমি আকৌ ট্ৰান্সপাৰেন্ট সিলেকশ্যনটো ডিসিলেক্ট কৰি দিওঁ তেতিয়াহ'লে কি হ'ব আগৰ যিটো আমি ধৰি লোৱা বেকগ্ৰাউণ্ড আঁতৰাই দিছিলোঁ সেইটো আকৌ এই ধৰণে আমাৰ তাক শ্ব' কৰি দিব গতিকে আমাৰ ধৰি লোৱা ট্ৰান্সপাৰেন্ট সিলেকশ্যনত আমি ৰাখি থওঁ সেইটো বস্তু এইখিনি হৈছে মানে কি সিলেকশ্যন এৰিয়া কেনেকৈ আমি ধৰি লোৱা সিলেক্ট কৰি পেলাই যিকোনো এটা ছবি বা অবজেক্ট আমি এটা জেগাৰ পৰা আন এটা জেগালৈ আমি লৈ যাব পাৰোঁ কি ধৰণৰ সিলেকশ্যন আমি পাওঁ সেইটো আমি আলোচনা কৰিলোঁ দুই ধৰণৰ সিলেকশ্যন আমি পাইছোঁ সিলেক্ট অল পাইছোঁ ডিলিট পাইছোঁ আৰু ট্ৰান্সপাৰেন্ট সিলেকশ্যন এতিয়া তাৰ সাইডতে আমি আহোঁ ক্ৰপ আছে ৰিসাইজ আছে আৰু ৰোটেট বুলি আছে ঠিক আছে ৰোটেট প্ৰথমে আমি চাওঁ ক্ৰপ ঠিক আছে সাপোজ ধৰি লোৱা আমাক অকল এই দুটা অবজেক্টহে আমাক লাগে সাপোজ এই দুটা অবজেক্ট বা এই দুটা ছবিহে আমাৰ অকল লাগে বাকীখিনি ধৰি লোৱা আমি নাইকিয়া কৰি দিব বিচাৰিছোঁ তেতিয়া আমি কি কৰিম প্ৰথমতে সিলেক্ট টুলত আমি ক্লিক কৰি সেই এৰিয়াডোখৰ আমি সিলেক্ট কৰি ল'ম যিমানডোখৰ এৰিয়া ধৰি লোৱা আমাক লাগে আমি সিলেক্ট কৰি ল'লোঁ লোৱাৰ পিছত যেতিয়া আমি ক্ৰপত ক্লিক কৰি দিম তেতিয়াহ'লে মানে কি হ'ব অকল যিখিনি আমি এৰিয়া সিলেক্ট কৰি লৈছিলোঁ সেইখিনি ৰাখি বাকী যিখিনি এৰিয়াত আমি ধৰি লোৱা ছবি বা কিবা আঁকি থৈছিলোঁ বা খালী আছিলে সেই খালী থকা জেগাডোখৰ কি কৰিব কাটি দিব ঠিক আছে এইটো হৈছে মানে কি ক্ৰপৰ কাম ঠিক তেনেকৈ তাৰ তলৰ অপশ্যনটো আমি চাওঁ ৰিসাইজ বুলি ঠিক আছে ৰিসাইজ তাত আমি কি পাম বুজি পালা কিবা আকৌ এবাৰ আমি কৰি চাওঁ প্ৰথমে আমি সিলেক্ট কৰি ল'ম ঠিক আছে সিলেক্ট কৰাৰ পিছত যিখিনি এৰিয়া ধৰি আমি সিলেক্ট কৰি থৈছোঁ ঠিক আছে ৰিসাইজৰ দ্বাৰা আমি কি কৰিব পাৰোঁ সেই এৰিয়াটো বা সেই ছবিটো ঠিক আছে বা অবজেক্টটো আমি কি কৰিব পাৰোঁ ডাঙৰ বা সৰু আমি তাক কৰিব পাৰোঁ বা ধৰি লোৱা অলপ হেলনীয়া কৰিব পাৰোঁ ঠিক আছে এনেকুৱা ধৰণৰ কিছুমান কাম আমি ধৰি লোৱা ৰিসাইজৰ গৈ পেলাই আমি কৰিব পাৰোঁ এতিয়া আমি চাওঁ ৰিসাইজত ক্লিক কৰোঁ প্ৰথমতে কি আছে হৰাইজেণ্টেল আৰু ভাৰ্টিকেল মানে পথালিকে আৰু থিয়কে ঠিক আছে এতিয়া আমি ধৰি লোৱা যিটো সিলেক্ট কৰি ৰাখিছোঁ তাক আমি কিমানটো সাইজত ধৰি লোৱা পথালি আৰু থিয় কৰিম সেইটো আমি সিলেক্ট কৰি ল'ব লাগে টাইপ কৰি দিব লাগিব সাপোজ ধৰি লোৱা আমি 160 ল'লোঁ ইয়াত তোমাৰ পাৰ্চেণ্টেজ অফ পিক্সেল বুলিও আছে এতিয়া আমি পিক্সেলত ক্লিক কৰি ল'ম ঠিক আছে সাপোজ ধৰি লোৱা বহল আমি দিলোঁ 256 ভাৰ্টিকেল বুলি যিটো আছে সেইটো তোমাৰ থিয়টো অট'মেটিক লৈ লৈছে যদি ইনকেছ যিকোনো এটা আমি যদি চেঞ্জ কৰোঁ সাপোজ ধৰি লোৱা ভাৰ্টিকেল যদি আমি চেঞ্জ কৰোঁ থিয়টো যদি আমি চেঞ্জ কৰোঁ তেতিয়াহ'লে হৰাইজেণ্টেলটো অট'মেটিকেলি কেলকুলেট কৰি লৈ লয় ঠিক আছে যদি সাপোজ আমি হৰাইজেণ্টেলটো আমি ধৰি লোৱা পথালিকে যদি আমি ধৰি লোৱা বস্তুটো বঢ়া বা কমাই কৰি দিম সাইজটো পিক্সেলটো তেতিয়াহ'লে ভাৰ্টিকেলটো অট'মেটিকেলি লৈ লয় ঠিক তেনেকৈ স্কিউ বুলি এটা আছে স্কিউ মিনছ হৈছে মানে কি আমাৰ যিটো ধৰি লোৱা আমি অবজেক্ট বা ছবি আমি সিলেক্ট কৰিছোঁ তাক অলপ বেকা তেৰা কৰিবৰ কাৰণে মানে হেলনীয়া বা ধৰি লোৱা অলপ হেলনীয়া টাইপ আমি কৰিবৰ কাৰণে ব্যৱহাৰ কৰিম সাপোজ ধৰি লোৱা হৰাইজেণ্টেলি আমি তাক বেকা কৰিম 36 বহলকৈ ঠিক আছে আৰু থিয়কে আমি ধৰি লোৱা বেকা কৰিম 23 তাৰপিছত আমি অ'কে কৰি চাওঁ দেখিলা এই ধৰণে বস্তুটো আমি কি কৰিব পাৰোঁ ৰিসাইজৰ দ্বাৰা তাক আৰু
মডিফিকেশ্যন কৰি আৰু দেখাত ধুনীয়া আমি ধৰি লোৱা আমি আমাৰ যিটো অবজেক্ট বা ছবি আছে তাক আমি এই ধৰণে মডিফাই কৰিব পাৰোঁ। ঠিক তেনেকৈ আমি আৰু এটা অবজেক্ট আমি লৈ লওঁ, তাক আমি কালাৰ দি দিম। সাপোজ এই যিটো অবজেক্ট আছে এই অবজেক্টটো বা ছবিটো আমি কি কৰিব লাগে, ঘূৰাব লাগে। ঠিক আছে, ইয়াৰ উলটা কৰি দিব লাগে। তেতিয়া আমি কেনেকৈ কৰিম, প্ৰথমে আমি কি কৰিম, সিলেক্ট কৰি ল'ম। সিলেক্ট টুলৰ সহায়ত আমি তাক সিলেক্ট কৰি ল'ম। ঠিক আছে, তাৰপিছত চাবা ৰোটেট বুলি এটা আমি অপশ্যন পাম, ৰোটেট। তাক আমি ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে এখন লিষ্ট ওলাব য'ত তোমাৰ দিয়া আছে ৰোটেট ৰাইট 90 ডিগ্ৰী। ইয়াক ক্লিক কৰিলে মানে কি হ'ব, ৰাইট চাইডলৈ বস্তুটো ৰোটেট হৈ যাব। আমি চাওঁ, দেখিলা ৰোটেট হৈ গ'ল। ঠিক তেনেকৈ ৰোটেট লেফ্ট 90 ডিগ্ৰী আছে, তেতিয়া লেফ্ট চাইডে ৰোটেট হৈ যাব। ঠিক তেনেকৈ তোমাৰ আছে ৰোটেট 180 ডিগ্ৰী, মানে উলুটা হৈ যাব এই ধৰণে। ঠিক আছে, এইটো বস্তু। ঠিক তেনেকৈ ভাৰ্টিকেল আছে, ফ্লিপ ভাৰ্টিকেল আছে। ঠিক আছে, ফ্লিপ ভাৰ্টিকেলটো বুজিবলৈ কাৰণে আমি সিলেক্ট কৰি লওঁ, ফ্লিপ ভাৰ্টিকেল। দেখিছা, বস্তুটো মানে কি কৰিব, অপজিট কৰি পেলাব। আগত যেনেকুৱা আছিলে তেনেকুৱা ধৰি লওক ফ্লিপ ভাৰ্টিকেলত কৰিব, ভাৰ্টিকেল হিচাপে সি অপজিট কৰি দিব। ঠিক তেনেকৈ ফ্লিপ হৰাইজেণ্টেল আছে, তাক ক্লিক কৰিলে হৰাইজেণ্টেল ৱাইজত তাক কি কৰিব, এই ধৰণে অপজিট কৰি দিব। এইখিনি হৈছে আমি ইমেজ গ্ৰুপত থকা অপশ্যন, যিখিনি বিষয়ে আমি ধৰি লোৱা আলোচনা কৰিলোঁ। কিবা যদি সুধিবলগীয়া থাকে তেতিয়াহ'লে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি সুধিব পাৰিবা। আৰু ভিডিঅ'টি যদি ভাল লাগিছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিবা।